Iya, jadi manuhe manuhe lagi lewa. Namaskar, namaskar bondhu akol, namaskar. Jaya jaya te. Akhomiya navabarsho shubhechha gyapon korisu. Aji uruka, kailo goru bihu. Urukar jikhini amar kohonio kam hekhini koribole ami agbahisu etia. Shat bonam. Shat bonuwai. Mele ami aji mithatu haji koi rakhim. Kailo puate goru gar bhabole jam. Gotike etia amar shat bonuwar lagisu. Shat bonam etia. গুটি প্রক্রিয়াটো মই মোৰ চেনেলৰ যোগেদি দেখুৱাবলৈ ইচ্ছা কৰিম চাব বন্ধুসকল আমাৰ গাঁৱত কেনেকৈ আমি গৰু গা ধুৱাওঁ কেনেকৈ আমি গৰু বিহু পাতোঁ কেনেকৈ চাট বনাওঁ সকলোখিনি দেখুৱাম আপোনালোকে চাব লগতে প্ৰক্ৰিয়াটো কালিলৈকে শেষ হ'ব কালিলৈ পাছত মই গুটি প্ৰক্ৰিয়াটো সজাই পৰা আপোনালোকৰ আগত উপস্থাপন কৰিম চাট বনাবৰ কাৰণে সাজু হৈছোঁ মই এতিয়া আমি যিহেতু হিন্দু ধৰ্ম মানুহ আমি শিৱক বিশ্বাস কৰোঁ শিৱ প্ৰাৰ্থনা কৰোঁ শিৱ পূজা কৰোঁ গতিকে এটা শিৱৰ ত্ৰিশূল বুলি ধৰা হয় আমি এতিয়া ইয়াতে চাহ ৰেডি কৰিম মই গোটেই বস্তুখিনি সাজু কৰি ৰাখিছোঁ লাও খা বেঙেনা খা থেকেৰা খা হালধি খা কেৰেলা খা এনেকুৱাকৈ আমি কাইলৈ গৰু গা ধুৱাম কৰি তাৰপিছত মাখিয়তী পাতো ৰাখিছোঁ এই মাখিয়তী পাত মাখিয়াতি মাখি পাত মাখি মাৰো জাত জাত মা হৰু বাপৰে আৰু তই হবি বৰ গৰু এনেকুৱাকৈ কিন্তু বন্ধুসকল আমাৰ ইয়াতে এতিয়া খেতি কৰা গৰু পাবলৈ নাই প্ৰায়বোৰ ৰাইজে ট্ৰেক্টৰে কৰে খেতি আমাৰ ইয়াত গৰু গাই গৰু হৈ আছে আমি গাই গৰু দেখুৱাম কাইলৈ খেতি কৰা হালোৱা গৰু নাই যিহেতু আমাৰ গাঁও খেতি ট্ৰেক্টৰে কৰা হয় প্ৰায়বিলাক ঘৰতে ট্ৰেক্টৰ আছে গতিকে আমি ট্ৰেক্টৰে খেতি কৰোঁ তথাপিতো আমি আমাৰ অসমীয়া পৰম্পৰা আমি এৰি দিয়া নাই ইতিমধ্যে আমাৰ পথাৰত পানীও হৈছে গতিকে গা ধুৱাবলৈ ভালো লাগিল গৰু গা ধুৱাবলৈ ভাল লাগিল গতিকে এতিয়া মই চাট বনাবলৈ সাজু হৈছোঁ এয়া ভজালোঁ চাটটো ভজালোঁ লাও খা বেঙেনা খা কেৰেলা খা থেকেৰা খা হালধি খা তিনিটা শিৱ ত্ৰিশূলৰ আৰ্হিত এই চাপটো সজালোঁ লাও খা বেঙেনা খা কেৰেলা খা থেকেৰা খা হালধি খা এনেকৈ বন্ধুসকল এনেকৈ সজালোঁ এতিয়া এইখিনি মই সুন্দৰভাৱে ৰাখিম পাণ তামোলৰ টোপোলা সৈতে লগতে মাহ হালধি চৰচা আৰু মিঠাতেল ৰাতিপুৱা মোৰ গাইজনীক আৰু পোৱালিকেইটাক ফুট দিম আৰু মাহ হালধি লগাম মাহ হালধি লগাই পথাৰলৈ লৈ যাম লগাই মেলি আৰু তাতেই গা ধুৱাম গৰু গা ধুৱাম কাইলৈ গৰু গা আমি তেনেকৈ ধুৱাম আৰু এই গাঁথনিটো বন্ধুসকলে গাঁথনিটো লাও খা বেঙেনা খা কেৰেলা খা থেকেৰা খা হালধি খা আমাৰ গাঁৱত এনেকৈ সজাওঁ আপোনালোকৰ গাঁৱত কেনেকৈ সজায় আপোনালোকে কমেণ্ট বক্সত জনালে ভাল পাম আপোনালোকে গৰু গা ধুৱাৰ পাছত আমাৰ লগৰ সমনীয়াৰ লগত বদলি কৰা হ'ব বদলি কৰাৰ পিছত ইয়াৰ পৰা আমি আকৌ দুই এটা উলিয়াই পিনে আমি বনাই খাম চব্জি বনাই খাম গতিকে আমি এতিয়া সমস্ত বস্তুখিনি সজাই পৰাই ৰাখিম তাৰপাছত ৰাতিপুৱালৈ গৰু গা ধুৱাম এয়া গৰু তিনিটি মাহ হালধি লগালোঁ এতিয়া পোৱালিটো দিয়া দহদিনমান হৈছে এতিয়া সিহঁতক গা ধুৱাবলৈ পথাৰলৈ লৈ যাম এনেকৈ গা ধুৱা হয় আমাৰ গাঁও কম গৰু এতিয়া পানী মৰা লও মাৰে গৰুবোৰ ৰখাব নোৱাৰি এয়া সিহঁতি মানুহে মানুহে লাগিলে এবাৰ মানুহে মানুহে গা ধুৱাত লাগিলে এবাৰ এনেকৈ গৰু গা ধোৱা পৰ্বটো শেষ কৰিলোঁ
গাঁৱৰ ৰাইজৰ লগত ইয়া মাখি মাখিয়াতি মাখি পাত মাখি মাৰো জাত জাত বদলি কৰিলোঁ বাৰু নতুন বছৰ শুভেচ্ছা থাকিল আপোনালোক থাকিল আইতা ঐ এশ এজাত হাকেৰে ৰান্ধো মা হালধিৰে নোৱালোঁ ধোৱালোঁ তৰালিৰ পঘাৰে বান্ধো মাখি পাত আৰু চাহতে গোহালিৰ ওপৰত এনেকৈ থৈ দিয়া হয় গোটেই বছৰ থাকিব ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ আমি গা পা ধোৱাৰ পাছত সেৱা হ'ব সৰুৱে ডাঙৰক সেৱা ল'ব তাৰপাছত কণী যুঁজ হ'ব গাঁৱৰ বয়োজ্যেষ্ঠ আৰু কনিষ্ঠসকলৰ মাজতো কণী যুঁজ হয় ইয়াৰ তাৰপাছত আমি লঘু আহাৰ কৰি নামঘৰলৈ যাম নামঘৰ পৰ্যায়টো সুকীয়া গতিকে সেই পৰ্যায়ত মই আপোনালোকক উপস্থাপন নকৰোঁ এনেধৰণে আমি আমাৰ গাঁৱত গৰু গা ধোৱা হয় গতিকে আপোনালোকে চাব বুলি আশা কৰিলোঁ বন্ধুসকল সৰুৰে পৰা মই জনা বুজাৰে পৰা আমাৰ গাঁৱত গৰু গা ধোৱা পৰ্বতে এনেকৈয়ে সমাপন কৰা হয় গোটেই অনুষ্ঠানটো মই আপোনালোকৰ আগত উপস্থাপন কৰিলোঁ যিহেতু ছ'চিয়েল মিডিয়াবিলাক হোৱাৰ পৰা এইবিলাক আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ সুবিধা হৈছে যিটো কাৰণে মই আপোনালোকৰ আগত উপস্থাপন কৰিলোঁ গতিকে পুনৰবাৰ আপোনালোকলৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকৰ জীৱনটো ভৰপূৰ হৈ পৰক সুন্দৰ হওক আপোনাৰ কল্পনা কৰাবিলাক বাস্তৱ হওক তাকে কামনা কৰিলোঁ গতিকে অসমীয়া নতুন বছৰ আপোনালোকলৈ শুভেচ্ছা জ্ঞাপন কৰি গোটেই অনুষ্ঠানটো মই সমাপন কৰিছোঁ ধন্যবাদ